Hello viewers, আজি আমি শিকিম lesson 1 ৰ আমাৰ word class 4 4.9 ইয়াত আমাৰ টেবুলাৰ যিমানখিনি এক্সাৰসাইজ আছিল এইখিনি গুটেখিনি কমপ্লিট হ'ব এটো আমাৰ লাষ্ট হয় lesson ইয়াত ফাৰ্স্ট আমাৰ যিখিনি টেক্সট আছে সেই টেক্সটখিনি আমি লিখি লম এটা নিজৰ চকুৰ আন্দাজত সাইজ এটা লগাই লিখি লম এতিয়া মোৰ কি হ'ল টেক্সট কিটা লিখি কমপ্লিট হ'ল এতিয়া মই ইয়াক কি কৰিব লাগিব ফাৰ্স্ট যোনটো লাইন হয় হেতু মই মাজলৈ লৈ যাব লাগিব আৰু কি কৰিব লাগিব আৰু সাইজ মই মিনিমাম এটো 24 ৰাখি দিছো আৰু বোল্ড কৰি দিছো হৈ গল টেক্সটৰ ডিজাইনও যদি পাৰা চেঞ্জ কৰিবা নোৱাৰিলে কোনো কথা নাই এতিয়া মোৰ নেক্সট যোনটো দুটা লাইন আছে ইয়াৰ গ্যাপটো মই কৰিব লাগিব কম কৰিব লাগিব লাইন স্পেচিংত গৈ পেলাই মই ডটটো ক্লিক কৰিছো ৰিমুভ স্পেচ কৰিছো কিয়নো আমাৰ লেসনত কি আছে এই দুটা লাইনৰ তলত গ্যাপ নাই ইয়াৰ মই কি কৰিম তো হিসাবতে সাইজটো অলপ বঢ়াই দিম এতিয়া মই কি কৰিম নেক্সট মই এই টেবুলখন বনাই লম টেবুলত মই ৰ আৰু কলমখিনি কি কৰিম কাউন্ট কৰি লম ইফলপা যদি চাও কলম 1 2 3 4 5 হৈ গল আৰু এটো 5 5 is 6 তো মোক এতিয়া কি লাগিব 6 টা কি লাগিব কলম লাগিব আৰু 6 টা 5 টা কলম আৰু 6 টা ৰ তো মই ইয়াত ইনসাৰ্টত যাম টেবুলৰ ডটটো ক্লিক কৰিম এটো মই ইনসাৰ্ট ইয়াত মই কি কৰিম কলম 5 টা আৰু ৰ 6 এটো মই ইয়াত লৈ লৈছো ডাইৰেক্ট লব পাৰা তোমালোকে ইচ্ছা কৰিলে এনেকে আহি যাব অলপ সৰু কৰি লম কেলে আমাৰ কি আছে লেসনত টেবুলখন সৰু আছে আৰু টেবুলখন বনাওতে সৰুকৈ বনাবা যাতে তোমালোকে কি হয় টেক্সট লিখিলে আমাৰ টেবুলখন নিজে কি লয় জায়গাটো নিজে বনাই লয় বেছি আৰু ডাঙৰ হৈ যায় তো টেবুলখন বনাওতে সৰুকৈ বনাবা এতিয়া মই ইয়াত টেক্সটখিনি লিখি লম তাত যেনেকৈ আছে এতিয়া আমি কি কৰিম টেক্সটখিনি সিজিল কৰিব লাগিব ফাৰ্স্ট মই এতিয়া কি কৰিম মোৰ দেখি পাইছা তোমালোকে নিশ্চয় চাগে মোৰ টেক্সটখিনি লিখা কমপ্লিট হ'ল এতিয়া মই কি কৰিম সিলেক্ট কৰিম মাজত লৈ গৈছো নেক্সট এখিনিও সিলেক্ট কৰিম সিলেক্ট কৰোতে যদি খেলিমেলি হয় তোমালোকৰ তেতিয়া তোমালোকে কন্ট্ৰোল জেড কৰিবা দেই যদি খেলিমেলি হয় তো মই সিলেক্ট কৰিছো 1 2 3 খিনি এখিনি গোটেখিনি 5 লৈকে মাজত লাগে বাকি আমাৰ নেম কি আৰু এড্ৰেছ এইকিটা আমাক সাইডতে লাগে লেফট সাইড আৰু এখিনি আমাক কত লাগে ৰাইট সাইডে লাগে তো মই ৰাইট সাইড লৈ গৈছো হ'ব সেন্টাৰটো ইয়াৰ ৰাইট সাইড কৰিব লাগিব কোন জায়গাত লাগিব ৰাইট সাইডে কৰিব লাগিব আমাৰ এটো কি হল এখিনি কমপ্লিট হল এতিয়া মই কি কৰিম টেক্সটটো কালাৰ কৰিব লাগিব টেক্সট কালাৰ কৰিবলৈ হলে মই ইয়াত সিলেক্ট কৰি ললো এটো ৰেড কৰিছো বোল্ড কৰি দিবা হৈ গল নেক্সট মই এতিয়া কি কৰিম এখিনি বাকিখিনি সিলেক্ট কৰিবা ব্ল্যাক আছে আমাৰ বোল্ড কৰি দিবা হৈ গল বোল্ড কৰিবা এতিয়া আমি কি কৰিম কালাৰ কৰি লব লাগিব এটো ইয়েলো আছে পেইন্ট বাকেটৰ পৰা এটো ইয়েলো দিবা পেইন্ট বাকেটৰ পৰা এটো ইয়েলো হ'ব ইয়েলো দিলো নেক্সট মই এতিয়া কি কৰিম সিলেক্ট কৰিবা তো মই কি লাগে গ্ৰীন কালাৰ লাগিব গ্ৰীন তিয়া এনেকুৱা গ্ৰীনটো নকব ইয়াত এটো মোৰ কালাৰছত যাবাগে এটো গ্ৰীন লব লাগিব গ্ৰীন এতিয়া মই এটো নকো গ্ৰীন তো গ্ৰীন ললো তা এতিয়া মোৰ কি আছে টেবুলৰ কি হ'ব মোৰ লাইনস কিনি তো মই কি কৰিলো সিলেক্ট কৰিছো টেবুলৰ ডটটো এটো ওপৰৰ যোনটো বক্স হয় তাত ক্লিক কৰিছো ডিজাইনত যাম হ'ব ডিজাইনত গলো মই এটো ক্লিক কৰিছো ডিজাইন এতিয়া তাৰপিছতে মই কি কৰিছো বৰ্ডাৰ্স ইয়াত মই কি কৰিম এটো বৰ্ডাৰ্সৰ ডটটো ক্লিক কৰিব লাগিব হ'ব বৰ্ডাৰ্সৰ এই ডটটো তে মই বৰ্ডাৰ্স সেটিংত গৈছো ইয়াত গৈ পেলাই সেটিংত যোৱাৰ পাছত ইয়াত মই কালাৰ লৈ লৈছো ৰেড লোৱাৰ পাছত বক্স এবাৰ অল টো এবাৰ ক্লিক কৰি লবা তো অল গুটেখিনি মোৰ এটো কি হৈছে কমপ্লিট হৈছে হৈ গল আমাৰ এখন টেবুল বনাই কমপ্লিট এতিয়া আমি কি কৰিম নেক্সট এই টেবুলখন বনাই লম এতিয়া তোমালোকক এটা কথা কৈ থওঁ যে ষ্টুডেন্ট বুৰে সোৱা তোমালোকে যদি তোমালোকে ভাবা যে মই ডাইৰেক্ট ইয়াত ৰ আৰু কলমটো কি কৰিম কাউন্ট কৰি পেলাই ৰ আৰু কলমটো কাউন্ট কৰি পেলাই লম টেবুলটো হ'ব তেনেকে বনালেও হ'ব আৰু কোনোবাই যদি এনেকে ৰ আৰু কলমটো কিছুমান আৰু এনেকে কাউন্ট কৰিবলৈ অলপ অসুবিধা লাগে তা হিয়তি পেন্সিল ইউজ কৰিলে হ'ব মই দুইটা ইউজ দেখাই দিছো তোমালোকে ভালদৰে মন দি চাবা ফাৰ্স্ট আমি কি কৰিব লাগিব মাউস ক্লিক কৰি ল'ব লাগিব এতিয়া মই কি কৰিম এটো কি কৰিব লাগিব সোৱা যদি কাউন্ট কৰি কৰা কাউন্ট কৰিলে আমাৰ কি হ'ব আমাৰ এটো হিসাব কৰিব লাগিব ফাৰ্স্ট কি কৰিম হিসাব কৰোতে 1 2
হল এটো এটা লাইন আছে বুলি ধৰিবা কিছুমানৰ এটো কাউন্ট কৰোতে অসুবিধা হয় তো পেন্সিলৰ ইউজটো মই দেখাই দিম 1 2 3 4 5 6 হল 6 ওপৰত আমাৰ কলমত লাগিব 6 হল এফালৰ পৰা আমি কাউন্ট কৰিলে অলপ অসুবিধা হ'ব কেলে হয় ইয়াত আমাৰ ইৰেজ কৰা আছে লাইন কিছুমান সেই মই ইয়াত এফালৰ পৰা চালেও সুবিধা হ'ব যদি তোমালোকৰ এনেকুৱা হয় যে লেফট সাইডৰ পৰা কাউন্ট কৰিবৰ কাৰণে ৰটো অলপ অসুবিধা হ'লে তোমালোকে ৰাইট সাইডৰ পৰা কৰি ল'বা এতিয়া মই 1 2 3 4 5 6 7 8 9 10 11 12 আমাৰ কি হ'ব 12 আমাৰ ৰ হয় এতিয়া ইমানখিনিৰ ৰ মই ইয়াত ডাইৰেক্ট সিলেক্ট কৰিলে নহব হয়নে ইয়াত ডাইৰেক্ট সিলেক্ট কৰিলে নাপাম ইয়াতটো 8টা লৈকে আছে 8 আমাৰ এতিয়া মই এক্সট্ৰা দৰকাৰ হলে মই কি কৰিব লাগিব ইয়াপা ল'ব লাগিব তো এটো লোৱা আগত মই কি কৰিব লাগিব মই আগতীয়াকে কি কৰিব লাগিব ডিজাইনত যাব লাগিব মই ডিজাইনত যাব লাগিব কিয় যাব লাগিব ডিজাইনত গলেহে কি হ'ব মোৰ ভিতৰত আমাৰ অলৰেডি এখন টেবুল বনোৱা আছে তো ডিজাইনত যাবাগে আৰু যদি ডিজাইনত ডাইৰেক্ট ডিজাইন অপচনটো নোলায় টেবুলৰ ভিতৰত ক্লিক কৰিব লাগিব আৰু যদি তোমালোকে ডিজাইন অপচনটো উলিয়াব নোৱাৰে তেতিয়া কি কৰিবা এনেকে ধৰিলো ইয়াত এতিয়া ডিজাইন অপচন নাই লোৱা ধৰিলো আমি ওপৰ টেবুলখন বনোৱাই নাই সাপোজ ধৰিলো টেক্সট লিখিলো ওপৰ টেবুলখন বনোৱাই নাই কিন্তু বনাব লাগিব এখনহে ডাইৰেক্ট তেতিয়া আমি কি কৰিম বলে ডিজাইন অপচনটো আমি ওপৰত এখন টেবুল বনালো কাৰণেহে নহলে আমাৰ কি হলতেন ডিজাইন অপচনটো ডাইৰেক্ট নোলায় ডিজাইন অপচনটো ওলাবলে এটা এনেকে কি কৰিবা টানি লবা এটো ডিজাইন ওলাই গল হ'ব তেতিয়া কি কৰিবা তোমালোকে এটা টানি লবা এনেকে ডিজাইন ওলাই যাব ফাৰ্স্ট কি কৰিবা ইয়াত ডিজাইনটো লৈ লবা এটো আছে আমাৰ হ'ব ডিজাইনটো তোমালোকে চাব পাৰা এটো আছে এটো ললেও লবা হ'ব এটো লৈ ললো মই চোৱা এটো হৈ গল এটো ডিজাইন মই এতিয়া বৰ্ডাৰছত গৈ ললো ইয়াৰ হাইট ফিটো বঢ়াব পাৰা এতিয়া মই কালাৰটো লও পেন্সিলেৰে কৰিলেও এটো চেঞ্জ কৰিব লাগিব আৰু ডাইৰেক্ট ৰ আৰু কলম যদি তোমালোকে ইনসাৰ্টৰ পৰা লোৱা তেতিয়াও এটো বস্তু চেঞ্জ আগতীয়াকে কৰিবই লাগিব দেই এটো মাস্ট বি কৰি লবই লাগিব এটো মই পাৰ্পল কালাৰ লৈ ললো হৈ গল এটো মই লৈ ললো এতিয়া মই ইয়াত কি কৰিম এটা এটাকে যদি এনেকে কৰো মোৰ টাইমটো বহুত ওয়েষ্ট হ'ব এখন টেবুল ড্ৰ কৰাৰ পিছত এডাল ৰয় গুটিখিনি মিলালে মোৰ এনেকে টাইমটো বহুত ওয়েষ্ট হ'ব হ'ব এতিয়া মই টেবুল বনালে এনেকে বনিব এনেকে মই লাইন টানি টানি এনেকে টেবুলটো মই কি কৰিব পাৰিম বনাব পাৰিম লাইন টানি টানি ইয়াত বনাব পাৰিম পেন্সিল দি বনালে এতিয়া তোমালোকে পেন্সিল দি বনোৱা যিখিনি ষ্টুডেন্ট আছে যদি তোমালোকে পেন্সিল দি ভাবিছা বনাম তো এতিয়াবা বনাব পাৰিবা আৰু যদি তোমালোকে ইনসাৰ্টত গৈ পেলাই এতিয়া ইনসাৰ্ট কৰি লম ভাবিছা তেতিয়া কি কৰিব লাগিব চোৱা তে ফাৰ্স্ট মাউস ক্লিক কৰা আছে আমাৰ টেবুলত গলো মই ইয়াত কি কৰিব লাগিব ইনসাৰ্ট টেবুল কৰিব লাগিব আমাক কি আছে এফালৰ পৰা আমাৰ কি হ'ব 6 আৰু ৰট লাগিব 12 এতিয়া মই কি কৰিম এটো বেকস্পেস কৰি লৈছো এটো 12 কৰি লৈছো আৰু এটো মই কি কৰি লৈছো 6 হৈ গল 6 এতিয়া এটো ওকে কৰি দিম আহি গল মোৰ টেবুলখন টেবুলৰ কি কৰিব লাগিব তোমালোকে এখিনি বস্তু তোমালোকে অকমান মন দি চাবা হৰু কৰি লবা টেবুলখন দেই হৰু কৰি লবা এতিয়া মই কি কৰিছো টেবুলখন গুটেখন সিলেক্ট কৰিছো পেন্সিল দি বনালে একদম ইজি চাই জাস্ট টানি টানি লাইনছখিনি বনাই গলে হল হিসাব কৰি এফালৰ পৰা এতিয়া মই কি কৰিছো এটো ডটটো ক্লিক কৰি লৈছো ডটটো ক্লিক কৰিছো মানে টেবুলখন সিলেক্ট কৰি লৈছো এতিয়া বৰ্ডাৰছৰ ডটটো ক্লিক কৰিছো কৰাৰ পিছত কি কৰিছো অল বৰ্ডাৰছত এবাৰ ক্লিক কৰি দিবা হৈ গল টেবুলখনৰ গুটেখিনি কালাৰ হল আৰু এটা এটাকে যদি কৰো বহুত টাইম লাগি যাব আমাৰ এতিয়া মই কি কৰিম মোৰ টেবুলখন ইৰেজ কৰি লম ক'ত চাম ইৰেজ কৰিবলগীয়া আছে তাত ইৰেজ কৰি লম চাই লম আগত ইয়াত লাগে আৰু ইয়াৰ তিনটা লাইন ইৰেজ কৰিব লাগে তো মই হেতু হিচাপত ফাৰ্স্ট যোনটো এই লাইনডাল হয় ইৰেজ কৰিম ইৰেজ কৰিবলৈ হলে এডাল মই ইৰেজ কৰি লৈছো হৈ গল এনেকে মই কিটা ইৰেজ কৰিলো নেক্সট সাম কোড ইৰেজ কৰিব লাগে লাষ্টত ইৰেজ কৰিব লাগিব এই গুটে লাইনডাল হ'ব এতিয়া মই এটো লাষ্টত ফাৰ্স্ট কি কৰিম এখিনি ইৰেজ কৰিব লাগিব কেডাল লাগিব তোমালোকে হিসাব কৰি লোৱা বস্তুটো এডাল লাগিব হৈ গল নেক্সট এই দুডাল এতিয়া এটো ইৰেজ যদি কেনেবাকে আমাৰ এটো যদি মই ইৰেজ কৰিব নোৱাৰো এতিয়া মোৰ তোমালোকে মন কৰিছে চাগে মোৰ ইৰেজ হোৱা নাই হ'ব ইৰেজ নহলে কি কৰিবা এই দুটা যোনকিটা সেল তোমালোকক ধৰিলো যোনটো তোমাৰ লাইন দৰকাৰ নাই মাজৰ হে দুটা সেল নাম্বাৰ মানে যোনটো দৰকাৰ নাই লাইন হে দুটা সেল নাম্বাৰ সিলেক্ট কৰিবা যত দৰকাৰ নাই সিলেক্ট কৰিলো মোৰ এই মাজৰ দৰকাৰ নাই লাইনটো ইয়াৰ পিছত কি কৰিবা ইয়াত ৰাইট ক্লিক কৰিবা তো মাৰ্জ সেল কৰিবা
দেখিছা লাইনডাল আঁতৰি গ'ল ইৰেজ কৰিব নোৱাৰিলে আমি সেনেকৈ কৰিব লাগিব আৰু এটা বস্তু তোমালোকে চোৱা যে ইয়াত আমাৰ কি আছে লেচনত এইটো কি আছে য়েল্লো কালাৰ হৈ আছে এইডাল তলত চোৱা তো এইটো মই কি কৰিব লাগিব য়েল্লো কালাৰ কৰিব লাগিব য়েল্লো কালাৰ কৰিবলৈ হ'লে কি কৰিব লাগিব পেঞ্চিলডাল মই কি কৰিম এইটো কালাৰটো জাষ্ট চেঞ্জ কৰি ল'বা তোমালোকে হ'ব য়েল্লো পেঞ্চিলডাল লৈ ল'বা য়েল্লো ল'লা য়েল্লো ধৰিব পাৰিছা বাহিৰত ক্লিক কৰি দিবা পেঞ্চিলডাল আঁতৰি যাব হৈ গ'ল এতিয়া য়েল্লোৰ তলত আমাৰ ব্লেক কালাৰ অলপ শ্বেডৰ নিচিনা আছে সেইটো আমি কি কৰিম লাইনটো আমাৰ তোমালোকৰ এইটো তোমালোকৰ ব্লেক কালাৰটোতে এইটো বস্তু আছে তো এইটো আমাৰ হয় লাষ্টত লগালেও হ'ব নহ'লেতো নলগালেও হ'ব এনেকৈ বনালেও হ'ব টেবুল এতিয়া মই কি কৰিম টেক্সটখিনি লিখি ল'ম এতিয়া ইয়াত লিখিবলৈ হ'লে চোৱা এইটো মাজত আছে আৰু পুৰা মানে কি আছে দুইফালে গেপ আছে হ'ব এইটো তোমালোকে কি কৰিব লাগিব এণ্টাৰ কৰিব লাগিব এণ্টাৰ কৰিবা হৈ গ'ল আকৌ এবাৰ এণ্টাৰ কৰিবা এতিয়া মাজত লিখিবা এই টেক্সটটো এনেকৈ আৰু একদম শেষত আমি কি কৰিম গোটেইখিনি মাজত চাইডত নিয়া কামটো কৰিম টেক্সটখিনি মই এতিয়া লিখি লৈছোঁ তোমালোকে যেতিয়া টেবুলখন বনাবা এই নাম্বাৰখিনি আগত মিলাই ল'বা হ'ব এই নাম্বাৰখিনি বাকীখিনি যিকোনো নাম্বাৰ দিলেও হ'ল কিন্তু এই নাম্বাৰখিনিয়ে মিলাই ল'বা যাতে তোমালোকে ফাৰ্ষ্ট টাইম বনাইছাতো ৰ আৰু কলমখিনি হ'ব খেলি মেলি নালাগক আৰু এইটো তোমালোকে মাৰ্চ কৰি দিবা যেনেকৈ এইটো মাৰ্চ কৰিছা সেনেকৈ এইটো মাৰ্চ কৰি দিবা তেতিয়া আমাৰ মিলি যাব বস্তুখিনি আৰু এটা বস্তু চোৱা ইয়াত যেতিয়ালৈকে তোমালোকে এইখিনি নাম্বাৰটো চাই নল'বা তোমালোকৰ কি হ'ব এটা কলম হয়তো খালী থকা নিচিনা হ'ব নাম্বাৰখিনি নিমিলিলে টেবুলখন খালী থকা নিচিনা লাগিব মানে নিমিলিলে দিগদাৰ হ'ব তোমালোকৰ বনাওঁতে বস্তু তোমালোকে দেখি পাইছা মোৰ কি হৈছে টেবুলখনত জাষ্ট মই টেক্সটখিনি লিখি কমপ্লিট কৰিছোঁ হ'ব এতিয়া মই কি কৰিব লাগিব এই ফাৰ্ষ্ট যোনকেইটা টেক্সট আছে এইকেইটা মাজলৈ লৈ যাম চেণ্টাৰত লৈ গৈছোঁ হৈ গ'ল আৰু এইটো মই কি কৰিম এইটো মই চিলেক্ট কৰি পেলাই মাজত লৈ যাম মাজত এতিয়া মই কি কৰিব লাগিব এইটো লেআউট পেজ লেআউট দেই পেজ লেআউট নহয় এলাইনমেণ্টৰ জেগা এইটো মোৰ টেক্সটটো মাজত লাগে এলাইনমেণ্টত গৈ এইকেইটাও সেনেকৈ মিলাব লাগিব হ'ব মাজত এটা এণ্টাৰ কৰি ল'লেও হ'ব এইটো দেই এণ্টাৰ কৰিলেও হ'ব আৰু এইটো তোমালোকে এনেকৈ কৰি এইটো টানি দিলেও হ'ব অলপ হ'ব তো মই টানি দিছোঁ তোমালোকে নিশ্চয় ধৰিব পাৰিছা চাগে নেক্সট মই এইটো কি কৰিম ইয়াত আমাৰ আৰু কি কৰিবলগীয়া আছে টেক্সটখিনি এইখিনি বল্ড কৰি ল'ম ফাৰ্ষ্ট টেক্সটখিনি বল্ড কৰি ল'ম এইখিনি মোৰ বল্ড কৰা কাম আছে এইটো বল্ড কৰি লৈছোঁ হৈ গ'ল ইয়াত এতিয়া আমি কি কৰিব লাগিব টেক্সটটো কালাৰ কৰিব লাগিব এইটো মই টেক্সট কালাৰ কৰিছোঁ য়েল্লো এইটো য়েল্লো কালাৰ কৰিছোঁ বল্ড কৰি দিবা টেক্সটটো হৈ গ'ল এতিয়া হাইলাইটৰ পৰা ৰেড দিব লাগিব ধৰিব পাৰিছা নিশ্চয় তোমালোকে এতিয়া এইখিনি আমি দিব লাগিব পেইণ্ট বাকেটৰ পৰা দিব লাগিব দেই ইয়াৰ টেক্সটৰ কালাৰ হ'ব তোমালোকৰ ৰেড হয় নাই ৰেড দিছোঁ বল্ড কৰি দিবা এইখিনিও ইয়াৰ টেক্সট হৈ গ'ল এইটো য়েল্লো তোমালোকৰ পেইণ্ট বাকেটৰ পৰা দিব লাগিব এইটো য়েল্লো হৈ গ'ল এইখিনিও হৈ গ'ল নেক্সট আমাৰ এতিয়া কি আছে নেক্সট আমি অকণমান টেবুলখন কি কৰিম ডাঙৰ কৰি ল'ম এতিয়া এইটো টানিব লাগিব আমাৰ নামখিনি জুৰিব লাগিব মুঠতে এনেকুৱা যদি প্ৰব্লেম ক্ৰিয়েট হয় কণ্ট্ৰল জেড কৰিবা এইটো অলপ অলপকৈ টানিবা তোমালোকে দেই ওপৰ পালৈ টানিবা তেতিয়া আমাৰ কি হ'ব গোটেইখিনি একেলগে চিলেক্ট হৈ আমাৰ মিলি যাব বস্তুখিনি চিলেক্ট হৈ পেলাই একেলগে আহিব হৈ গ'ল এতিয়া মই কি কৰিম এই লাষ্টৰ নামটো আৰু সেকেন্ড নামটো আমাৰ কি হ'ব টেক্সটৰ সাইজটো কম কৰিব লাগিব
ইয়াৰ সাইজটো বঢ়াই লৈছো টেক্সটৰ কালাৰ ৰেড হাইলাইট আমাৰ ইয়াৰ yellow হৈ গল নেক্সট একেলগে খিনি সিলেক্ট কৰিবা তোমালোকে এটো একেলগে ৰেড কালাৰ কৰিছো টেক্সটৰ বোল্ড কৰি লবা হৈ গল আৰু হাইলাইটৰ পৰা আমি একেলগে এটো yellow অলৰেডি লোৱা আছে যদি yellow লোৱা না থাকে অপচনটো ক্লিক কৰিবা ডটটো এটো আমি yellow লৈছো গোটেখিনি একেবাৰতে হৈছে ইয়াত খালি এভাৰেজ যোনটো আছে ওয়ার্ডটো এটো আমাৰ কোড আছে মাজত আছে এটো মাজত কৰিব লাগিব মাজত কৰিবলৈ টেক্সটটো সিলেক্ট কৰিবা সিলেক্ট কৰাৰ পাছত যাবা লেআউট এলাইনমেন্ট এটো মাজত কৰি লবা আগত হৈ গল মাজত কৰিলো আমি তাৰপৰা কি কৰিবা ইয়াত ৰখিবা সিম্বলটো চেঞ্জ হ'ব দিবা তোমালোকে টেবুলৰ এটো টানি দিবা অলপ এখিনি আমাৰ হৈ গল মিলি গল হ'ব ইয়াত আৰু একো কৰিবলগীয়া নাই আমাৰ তোমালোকে চালে নিশ্চয় বুজি পাবা লাষ্ট আমাৰ কি বাকি থাকিছে ইয়াত থাকি গৈছে এটো ওয়ার্ড আমাৰ ইনসার্টত গৈ আমাৰ কি হ'ব এটো পেজ লেআউটত আমাৰ এটো ওয়াটাৰমাৰ্ক তো মই কি কৰিছো এটো বৰ্ডাৰটো এটো মই আমাৰ ওয়াটাৰমাৰ্কত লিখিছো মই নিজে কাস্টম কৰি লৈছো এক্সাক্ট হেখিনি টেক্সটে লিখিব লাগিব কোনো কথা নাই আমি বেলেগ কিবা লিখিবও পাৰো হ'ব হৈ গল এটো আমাৰ ওকে কৰিছো এতিয়া ইয়াত আমাৰ কি হৈছে ওয়াটাৰমাৰ্কৰ কালাৰটো আমি ধৰিব নাই পৰা ওয়াটাৰমাৰ্কৰ কালাৰ আমি কেনেকৈ চেঞ্জ কৰিম ওয়াটাৰমাৰ্কৰ কালাৰ আমি চেঞ্জ কৰিবলৈ হলে কি কৰিব লাগিব ইয়াত মই কি কৰিম ইয়াত এই কালাৰটো এই অপচনটোত যাবা এই কালাৰটো মই এটো ৰেড লাগে ৰেড লৈছো এটো ওকে কৰি দিছো এতিয়া তোমালোকে চোৱা আমাৰ কি হৈছে পেজখনত ওয়াটাৰমাৰ্কটো ক্ৰিয়েট হৈ গল হ'ব আখৰ বা টেক্সটৰ ইয়াৰ লেটাৰৰ কোনো কথা নাই এটো লগাব পাৰিলে হ'ব এতিয়া যদি চাও আমাৰ 4.9 কি হৈছে কমপ্লিট